প্রধানমন্ত্রী নরেন্দ্র মোদী দ্বিতীয় কার্যকাল মোদী শাহ শাসনত দেহত আটাইতকৈ ভয়ঙ্কর আৰু জনবিৰোধী চৰকাৰ ৰূপে দেখা দিয়ে ভাৰত সংবিধানত ধৰ্ম নিৰপেক্ষতা কল্যাণকামী ৰাষ্ট্ৰৰ বিপৰীতে জম্মু কাশ্মীৰৰ পৰা ধাৰা 370 অনুচ্ছেদ 25 ক উঠাই দিয়া এছ চি এছ টি অফিচৰ বাবে আৰক্ষণৰ বিৰোধিতা কৰা আদি কাৰ্যই সংবিধানক অমান্য কৰা দেখা যায় আনহাতে কাৰ্বি আংলং আৰু ডিমা হাছাওৰ বাবে সংবিধানৰ প্ৰদত্ত 244 ক ধাৰা ৰূপায়ণৰ বাবে সুদীৰ্ঘ 33 বছৰ গণ আন্দোলন অতিক্ৰম কৰাৰ পাছতো কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে কোনো পদক্ষেপ লোৱা দেখা নগ'ল ৰাইজৰ ভোট আদায় কৰিবলৈ লোকসভা নিৰ্বাচন বিধানসভা আৰু পৰিষদীয় নিৰ্বাচনত বিজেপি শীৰ্ষ নেতাসকলে আশ্বাস দিছিল কিন্তু অতি পৰিতাপৰ বিষয় চৰকাৰ গঠন কৰাৰ পাছত সংসদৰ প্ৰথম অধিৱেশনত এই বিষয়টো সম্পূৰ্ণৰূপে নাকচ কৰি বিজেপিৰ আচল স্বৰূপ ওলাই পৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্বত থকা জি কিষাণ ৰেড্ডীৰ প্ৰত্যুত্তৰত যোৱা 16 জুলাই তাৰিখে স্পষ্টভাৱে অতৰমা ষ্টেট বিষয়টো নাকচ কৰে সেয়ে এইচ এছ ডি চি চি পি আই এম এল কে চি কে এন চি আৰু সহযোগী সংগঠনে যোৱা 25 জুলাই তাৰিখে বাৰহতীয়া কাৰ্বি আংলং ডিমা হাছাওৰ বন্ধৰ ঘোষণা কৰিছিল কেন্দ্ৰীয় চৰকাৰৰ এই প্ৰতাৰণাৰ বিৰুদ্ধে কাৰ্বি আংলঙৰ বিজেপি আৰু সাংসদে নিজৰ স্থিতি স্পষ্ট কৰক মুখ্য কাৰ্যবাহী সদস্য শ্ৰী তুলিৰাম ৰংহাঙে 5 বছৰ কাৰ্যকাল অতিক্ৰম কৰাৰ পাছত দুদিনৰ আগতহে 235 কাৰ্বি আংলং অটনমাচ কাউন্সিল ছেছনত 244 ক ধাৰা ৰূপায়ণৰ বাবে সিদ্ধান্ত লোৱা বিষয়টো সচেতন মহলত আচৰিত কৰি তুলিছে তাৰমানে অতদিনে তেওঁৰ নেতৃত্বত ৰাইজক প্ৰতাৰণাহে কৰি আহিছিল যিটো সময়ত কাৰ্বি আংলং আৰু ডিমা হাছাও ৰাইজে অতি শীঘ্ৰে সংবিধানৰ 244 ক ধাৰা ৰূপায়ণৰ বাবে আন্দোলন অব্যাহত ৰাখিছে তেনে সময়ত মূল বিষয়টো ঢাকি ৰাখিবলৈ পঞ্চায়তী ৰাজ ব্যৱস্থা জাপি দিব বিচৰা টেট এছ আই ইউ পি আই ইউ আৰু অনলাইন দৰমহাৰ নামত কৰ্মচাৰীসকলক হাৰাশাস্তি কৰা কাৰ্যই অটনমাছ কাউঞ্চিলৰ ক্ষমতা অৱনমিত কৰিছে আনহাতে বিত্তীয় অনিয়ম আৰু বৃহৎ কেলেংকাৰী সংঘটিত হোৱাৰ বাবে আই চি ডি এছ মেডিকেলৰ নাৰ্ছসকলে 8-9 মাহ ধৰি দৰমহা পোৱা নাই আৰু উন্নয়ন স্তব্ধ হৈ পৰিছে এন আৰ চিত বাদ পৰা সকলো খিলঞ্জীয়া জনগোষ্ঠীক এন আৰ চিত অন্তৰ্ভুক্ত কৰক বিজেপি চৰকাৰে ধৰ্মৰ ভিত্তিত নাগৰিকত্ব অন্তৰ্ভুক্তি কৰিবলৈ চিটিজেন এমেণ্ডমেণ্ট বিলক আমি এইচ এছ ডি চি কে এছ এ কে এন চি আই তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু শেহতীয়াভাৱে ভাৰত চৰকাৰ আৰু নগাঁও উগ্ৰপন্থী এন এছ এম আই এমৰ মাজত হ'ব লগা চুক্তি গ্ৰেটাৰ নাগালিন বিষয়টো কোনোপধ্যে কাৰ্বি আংলং আৰু ডিমা হাছাওৰ ভৌগোলিক চাৰিসীমা যাতে ক্ষতি নহয় তাৰ বাবে আমি চৰকাৰক সকীয়াই দিছোঁ থেলকলা মেডিকেল ডিপাৰ্টমেণ্ট আনক তামে দেখ এ এন এ মাতুম জি এন এ মাতুম তামে চিত্ৰ যন্ত্ৰ যন্ত্ৰ জনা কেমান কেপ্লেং আতুম তাৰ দলো পচি বিৰতাল লাচ লোক তাম তেলকে কুচ না চৰকাৰ লাকে ইহি নাপাং কোনো লাতুমাৰ লাকে বেটি বচাও বেটি পঢ়াও পালাম তানিং যে ইহি নাপাংকে কোনাত বা চোৰ লোক তুম 100% এমপ্লয়মেণ্ট কিন্তু হালা দা কাছা কৰি বাংচি পিনিয়া বাঙে কপা শিক্ষা লাপেন ইচি কে পঞ্চাম তুমি লাহে লোক নহে যাওঁ আসাম গভমেণ্ট হিনপেন ইচি কেপা ক্লাং পৰবাঙে লাহে ল যে নৰবাকে মিড ডে মিল আকু মাতুম ৰান্ধনি আতুম ফাংচামে পিনিয়া বাংকে আকাম পেন পাবে দে পালাম চামে আলাং ইটো কেপা ক্লাং দু দা বাকে কুপিনে এন জি অ' ফাংচি পিনিকে মিড ডে মিল আস স্কিম চামে আলাং ইটুম হেনোৱাৰ প দা বাকে কুপিয়ে আলাম থেল আনা দিন নিকে লাতুম চি কামপ্লেন বম ল চৰ ল তুম কেওঁ দু আল্লাহ আল্লাহ আসর লো তুমি ডাকা আমি ক্লেম এসে আমি থাম ফ্যামিলি চিতাং রে গো তুমি নন বাকে লা তুম আঙ্কার প্লুং সি কাপড়ে এন জি ও ফান কিপি মানে লাদাক সরকার পেন এন জি ও তুম কপিনে কমিশন অঙ্ক তো কে দোমা লাস্ট আমি পিনে বাকে আর্জুনা করছি লাসন ঠাক ঠাক আসন দিন আসি তামে লা তোমা বাকে কিপা শিক্ষা আসন থাকলো নন এন আর সি আলাম এন আর সি আলাম তামে লাদাক যেটু ইন্ডিজিনিয়াস আট্রাইব আতুম ফান পেনাং আনা বাং এন আর সি লো আমেন কাপি লোক লাসিনি তুমি পেনে পুকাং তুমি লাইলো যিটো এন আৰ চি 16% নে দা কাৰ্বি আংলং চামে নন বাটকে ফুৰি দিওঁ তাৰপিছত দাদা কিন্তু বাৰে নাখাই তুম আনা বাংকে এন আৰ চি এলক আমেন খাব লাগ নাজি লালো তাৰপে ইহি নাবাংকে চৰকাৰ তুমি যিটো কনস্পিৰেচি যে না তোমাৰ বাংকে লাচ এন আৰ চি ভাত চক চক চিপু তামে পাজু যে পাজু পামে মে পেট পিনিয়া বাংকে চিটিজেন এমেণ্ডমেণ্ট বিল যিটো আ চিটিজেন এমেণ্ডমেণ্ট বিল লাবাংকে ধৰ পামে পেট সি খাই আফানকে থাক চিটিজেন আফানকে থাক লাচন পুলিচি কাহে নো কে দেং দো
Nasi laso pun tak sama ini tu mungkin kondem. Tapi laso kiat ke ajar apa bini penol dah ke pacun long le. Bangso kiat jong segi cun botang dia dah penangan. Kedua bari matum hana kasih sang tuji. Angtan pen as angtan laso kan kevan pakji lah dah matum a blueprint do. Nasi latu BJP a gomen laso konspirasi apa ke ni tu mungkin bangla kroy kre. Lapen latu jitu non greater nagali apa putah. Non India government lapen NSCN IM la naga penana song do alam tum extremist song la song pun non prabjin pen la tum agreement ke duji alam do la si la song putih asal meh alam itu ke hoy tu ninge tahai je North East apa nama ke isi package of solution kapre kapre kat tribe tum tadak hempre ke hang kapre kapre isu ke hang do la si lahar putih isi package of solution alam kami hoy tu ninge tahai la si ni itu Nagalim, lalu Greta Nagalim aku tak kapre kan ingat tu je aje. Sekarang ni dah karbiang long, lapen di masa long le ijat bak. Sekarang ni Greta Nagalim long kipalu pon abang ke nili tum kroy kre. Lalu alam dek pini sorkar abang sekarang ni sorkar so sorkar pi abang sekarang ni lalu alam ke nili tum paklang kang tung ke lahir lo. Lalu si esok abang ke muhep sabtu pini lo halan NRC aku tak NRC pen kacir lapen jitu. Pinaan atau makan apa ke Bangladesh itu, non identified kami kali langs kami alam di teman detention camp long pinaan jadi ding pen di padudu, lassi detention camp puluh tang tikupi long, dia langsung tak tak, siapa tak detention camp alam kami pinaan bangko retroksi arah atau alam itu apaan ke damna, lassi aku tak kami ni di teman ke sorkar apaan condemn long, ati lahai tu munir Kunan daga munit kali alang kapre kah munit pusita me alang ni tumpan halah daga sorkar pencingki si alang ni tumpan istiab bermustahak lembanji. Nasi stateless bukai munit ke awe. Hoy tu India na citizen po kali te Bangladesh citizen po. Pulut te Bangladesh.